প্ৰথমতে মই ইউটিউব চেনেলসকলকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বিলটো টিপি ৰাখিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ ইডুকেশ্যন ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহিছে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু আজি আমি এই ভিডিঅ'টোত আগৰ কুৱেশ্যন পেপাৰত অহা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত অহা কাৰেক্ট টেঞ্চৰ বিষয়ে আলোচনা কৰিম আৰু কাৰেক্ট টেঞ্চৰ ওপৰত মই কেইবাটাও ভিডিঅ' বনাইছিলোঁ আৰু যদি আপুনি ভিডিঅ'কেইটা চোৱা নাই তেন্তে ড্ৰেছক্ৰিপশ্যনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব প্ৰথমটো আছে হুৱেন হি এণ্টাৰআট মাই ৰুম আই ৰাইট এ লেটাৰ আৰু আই ৰাইট এ লেটাৰ এই বাক্যটো আমাৰ টেন্সৰ কাৰেক্ট কৰিব লাগে কাৰণ এই বাক্যটোৰ যিটো ভাৰ ৰাইট সেইটোত ব্ৰেকেট আছে গতিকে আমি এই বাক্যটোৰ যিটো টেন্স সেই টেন্সটো আমি কাৰেক্ট কৰিব লাগে হুৱেন হি এণ্টাৰআট মাই ৰুম আই ৰাইট এ লেটাৰ আৰু যদি বাক্যটোত হুৱেন বা হুৱাইল থাকে তেতিয়া এটা বাক্য পাঁচ ইনডেফিনিট টেঞ্চৰ হ'লে আনটো বাক্য পাঁচ কণ্টিনিউৱাছ টেন্সৰ হয় গতিকে হুৱেন হি এণ্টাৰআট মাই ৰুম এই বাক্যটো পাঁচ ইনডেফিনিট টেন্সত আছে আৰু পাছ ইনডেফিনিট টেঞ্চত আছে বুলি কেনেকৈ গম পালোঁ ইয়াৰ যিটো ভাৰ্ভ এণ্টাৰ্ট সেই ভাৰ্ভটো পাছ ফৰ্মত আছে গতিকে হুৱেন বা হোৱাইল থাকিলে এটা বাক্য পাছ ইনডেফিনিট টেন্সত থাকিলে আনটো বাক্য আমি পাছ কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে আই ৰাইট এ লেটাৰ এই বাক্যটো আমি পাছ কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে হুৱেন হি এণ্টাৰ্ট মাই ৰুম এখনলৈকে একেই হ'ব কাৰণ এইটো আমাক কাৰেক্ট কৰিবলৈ দিয়া হোৱা নাই আৰু আই ৰাইটি লেটাৰ এই বাক্যটো আমি পাছ কণ্টিনিউছাছ টেঞ্চত কাৰেক্ট কৰিব লাগিব আৰু পাছ কণ্টিনিউছাছ টেঞ্চত কাৰেক্ট কৰিবৰ কাৰণে পাছ কণ্টিনিয়াছ টেন্সৰ যিটো ফৰ্মেশ্যন ছাবজেক্টৰ পিছতে ৱাছ বা ৱেৰ আহিব আৰু আমি জানো যে আইৰ লগত ৱাছ ব্যৱহাৰ কৰা হয় কাৰণ ছিংগুলাৰ নাম্বাৰ হ'লে ৱাচ ব্যৱহাৰ কৰা হয় আৰু পোৰেল নাম্বাৰ হ'লে ৱেৰ ব্যৱহাৰ কৰা হয় গতিকে আইটো এটা বুজাইছে তাৰ লগত আমি ৱাচ ব্যৱহাৰ কৰিম গতিকে আই ৱাছ আৰু ভাৰ্বটোৰ লগত আই এন জি লাগিব ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মৰ লগত আমি আই এন জি ব্যৱহাৰ কৰিব লাগিব গতিকে ৰাইটিং হুৱেন হি এণ্টাৰ্ড মাই ৰুম আই ৱাজ ৰাইটিং এ লেটাৰ ইয়াৰ পিছত আছে দ্য মেটচ ষ্টাৰ্ট বিফ'ৰ উই ৰিচ দ্য ফিল্ড আৰু যদি বাক্যটোত বিফ'ৰ বা আফটাৰ থাকে তেতিয়া এটা বাক্য পাঁচ ইনডেফিনিট টেঞ্চৰ হ'লে আনটো বাক্য পাঁচ পাৰফেক্ট টেঞ্চৰ হ'ব গতিকে এই বাক্যটোত বিফৰ আছে আৰু উই ৰিচ দ্য ফিল্ড এই বাক্যটো পাঁচ ইনডেফিনিট টেন্সত আছে আৰু যিটো আমাৰ ব্ৰেকেট দিয়া আছে সেই বাক্যটো আমি পাছ পাৰফেক্ট টেঞ্চত কাৰেক্ট কৰিব লাগিব কাৰণ বিফ'ৰ আছে বাক্যটোত বিফ'ৰ আছে আৰু এটা বাক্য পাছ ইনডেফিনিট টেন্সত আছে গতিকে আমি আনটো যিটো বাক্য সেই বাক্যটো আমি পাছ পাৰফেক্ট টেঞ্চত কাৰেক্ট কৰিব লাগিব গতিকে দ্য মেথছ ষ্টাৰ্ট এই বাক্যটো আমি পাছ পাৰফেক্ট টেন্সত কাৰেক্ট কৰিব লাগিব আৰু পাছ পাৰফেক্ট টেঞ্চত কাৰেক্ট কৰিবৰ কাৰণে ছাবজেক্টৰ পিছতে হেড আহিব গতিকে দ্য মেটছ হেড আৰু ব্ৰেকেটত দিয়া যিটো ভাৰ্ভ সেই ভাৰটো আমি পাছ পাৰ্টিচিপুল ফৰ্মলৈ লৈ যাব লাগিব পাছ পাৰ্টিচিপেল মানে ভাৰ্বৰ তিনিটা ফৰ্ম থাকে প্ৰেজেণ্ট পাছ আৰু পাছ পাৰ্টিচিপল গতিকে একেবাৰে শেষৰ ফৰ্মটোলৈ লৈ যাব লাগিব দ্য মেথছ হেড ষ্টাৰ্ট টু পাছ পাৰ্টিচিপল ফৰ্মলৈ নিলে হ'ব ষ্টাৰ্টেড ইটি যুগ হ'ব দ্য মেথছ হেড ষ্টাৰ্টেড বিফৰ উই ৰিচ দ্য ফিল্ড ইয়াৰ পিছত আছে ইট ইছ টাইম ইউ গ' হোম আৰু যদি বাক্যটোত আমাক কাৰেক্ট কৰিবলৈ দিয়া বাক্যটোত যদি ইট ইছ টাইম থাকে তেতিয়া আমি পিছৰ যিটো বাক্য সেই বাক্যটো আমি পাঁচ ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে পাঁচ ইনডেফিনিট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে তাত ব্ৰেকেটত দিয়া যিটো ভাৰ সেই ভাবটো আমি পাঁচটালৈ লৈ যাব লাগিব গতিকে আমি যদি বাক্যটোত ইটিছ টাইম থাকে তেতিয়া আমি বাক্যটোৰ যিটো ব্ৰেকেটত দিয়া ভাব সেই ভাবটো আমি পাঁচ ফৰ্মলৈ লৈ গ'লেই হ'ল গতিকে এই বাক্যটোৰ ইটিছ টাইম আছে গতিকে আমি গ'টো পাঁচটলৈ লৈ গ'লে হ'ল ইটিছ টাইম ইউ ৱেণ্ট হোম ইয়াৰ পিছত আছে উই চেল ৱেট হিয়াৰ আণ্টিল হি কাম বেক আৰু যদি বাক্যটোত তিল বা আন তিল থাকে আৰু এটা বাক্য যদি ফিউচাৰ ইনডেফিনিট টেঞ্চত থাকে তেতিয়া আনটো বাক্য প্ৰেজেণ্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে উই চেল ৱেথ হিয়েৰ এই বাক্যটো ফিউচাৰ ইনডেফিনিট টেন্সত আছে আৰু আমাক যিটো কাৰেক্ট কৰিবলৈ দিয়া বাক্য সেই বাক্যটো হ'ল সি কাম বেক কামত ব্ৰেকেট আছে কাম ভাবটোত ব্ৰেকেট আছে গতিকে সেই বাক্যটো আমাক কাৰেক্ট কৰিবলৈ দিয়া আছে আৰু ইটো বাক্য ফিউচাৰ ইনডেফিনিট টেন্সত আছে আৰু আন তিল আছে গতিকে যদি বাক্যটো তিল বা আন তিল থাকে আৰু এটা বাক্য যদি ফিউচাৰ ইনডেফিনিট টেন্সত হয় আনটো বাক্য আমি প্ৰেজেণ্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে উইচ এল ৱেথ হেৰ এইটো ফিউচাৰ ইনডেফিনিট টেন্সত আছে আৰু যিটো আমাক কাৰেক্ট কৰিবলৈ দিয়া বাক্য সেই বাক্যটো আমি প্ৰেজেণ্ট ইনডেফিনিট টেন্সন আৰু বাক্যটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে আমি তাত থকা যিটো ভাৰ্ভ সেই ভাবটো আমি প্ৰেজেণ্ট ফৰ্মতে ৰাখিব লাগিব আৰু বেকেটত দিয়া ভাবটো প্ৰেজেণ্ট ফৰ্মতে থাকিব গতিকে আমি ডাইৰেক্ট ভাৰ্ভটো ব্যৱহাৰ কৰিলেই হ'ল আৰু ইয়াতে চাব লাগিব যদি প্ৰেজেণ্ট ইনডেফিনিটেঞ্চৰ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় আৰু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ মানে আইৰ বাহিৰে যদি অন্য এক বচন আইৰ বাহিৰে এটাক বুজালে সেইটোক আমি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ বুলি ক'ম আৰু যদি প্ৰেজেণ্ট ইনডেফিনিটেঞ্চৰ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় তেতিয়া আমি ভাৰ্বৰ লগত এছ বা ই এছ যোগ কৰিম গতিকে হি কামবেক এই বাক্যটোৰ হিটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে আমি ভাৰ্বৰ লগত এছ এটা যোগ কৰিছোঁ উই চেল ৱেট হেয়াৰ আন টিল হি কামছ বেক ইয়াৰ পিছত আছে হুৱেন হি কে মিন আই ৰাইট এ লেটাৰ আৰু এইটো আগত কৰাটোৰ নিচিনা একেধৰণৰ হুৱেন বা হুৱাইল থকা আমি এটা আগত কৰি আহিছিলোঁ আৰু যদি বাক্যটোত হুৱেন থাকে এটা বাক্য পাঁচ ইনডেফিনিট টেন্সৰ হ'লে আনটো বাক্য পাঁচ কণ্টিনিউৱাছ টেঞ্চৰ হয় হি কে মিন এই বাক্যটো পাঁচ ইনডেফিনিট টেন্সত আছে গতিকে আমাৰ পিছৰ যিটো বাক্য কাৰেক্ট কৰিবলৈ দিয়া আছে আই ৰাইট এ লেটাৰ এই বাক্যটো আমি পাঁচ কণ্টিনিউছাছ টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে হুৱেন হি কে মিন আই ৱাছ ৰাইটিং এ লেটাৰ ইয়াৰ পিছত আছে হি ৱাক এক্ৰছ দ্য ৰোড হুৱেন এই স্কুটাৰ হি থিম আৰু এই বাক্যটোতো হুৱেন আছে গতিকে আগত কৰা নিচিনা একেধৰণৰ হ'ব হুৱেন এই স্কুটাৰ সি থিম এই বাক্যটো পাছ ইনডেফিনিট টেন্সত আছে গতিকে আমি আনটো বাক্য প্ৰথম যিটো বাক্য সেই বাক্যটো আমি পাছ কণ্টিনিউছাছ টেন্সত কাৰেক্ট কৰিব লাগিব গতিকে প্ৰথমতে ছাবজেক্টৰ পিছতে ৱাছ বা ৱেৰ আহিব আৰু সিটো ছিংগুলাৰ নাম্বাৰ গতিকে তাৰ লগত ৱাছ আহিব আৰু ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মৰ লগত আই এন জি যুগ হ'ব গতিকে ৱাকৰ লগত আই এন জি যুগ হ'ব গতিকে হি ৱাছ ৱাকিং এক্ৰছ দ্য ৰোড হুৱেন এ স্কুটাৰ হি থিম ইয়াৰ পিছত আছে আই উইচ আই এছ এফ দামানি আৰু যদি বাক্যটোত উইচ থাকে তেতিয়া আমি ইয়াৰ পিছৰ যিটো বাক্য সেই বাক্যটো আমি পাঁচ ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগিব আৰু ইয়াত থকা আই এছ এফ দামানি এই বাক্যটো আমি পাঁচ ইনডেফিনিট টেন্সত কাৰেক্ট কৰিব লাগিব কাৰণ বাক্যটোত উইচ আছে আৰু পাঁচ ইনডেফিনিট টেন্সত কাৰেক্ট কৰিবৰ কাৰণে ইয়াত থকা যিটো ভাব সেই ভাৱটো আমি পাছ ফৰ্মলৈ লৈ গ'লেই হ'ল গতিকে যদি বাক্যটোত উইচ থাকে তেতিয়া আমি তাৰ ব্ৰেকেটত দিয়া যিটো ভাব সেই ভাৱটো আমি পাষ্টলৈ লৈ গ'লে হ'ল গতিকে আই উইচ আই আৰু এচেপ্টৰ যিটো পাছ ফৰ্ম সেইটো হ'ল এচেপ্টেড ই ডি এটা যুগ হ'ব গতিকে আই উইচ আই এচেপ্টেড দ্য মানি ইয়াৰ পিছত আছে হাৰি আপ দ্য টেক্সি ৱেট আৰু এই বাক্যটোৰ অৰ্থ অনুসৰি পিছৰ যিটো বাক্য সেই বাক্যটো প্ৰেজেণ্ট কণ্টিনিউছাছ টেঞ্চৰ হ'ব হাৰিয়াপ হাৰিয়াপ মানে হ'ল লৰালৰি কৰা দ্য টেক্সি ৱেইট ৱেইট মানে হ'ল অপেক্ষা কৰা গতিকে লৰালৰি কৰা টেক্সিখন অপেক্ষা কৰি আছে গতিকে অপেক্ষা কৰি আছে টেক্সিখন অপেক্ষা কৰি আছে গতিকে সেই বাক্যটো আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব গতিকে হাৰিয়াপ দ্য টেক্সি আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত ছাবজেক্টৰ পিছতে এম ইজ আৰ আহে আৰু দ্য টেক্সিটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে তাৰ লগত ইজ আহিছে গতিকে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে তাৰ লগত ইজ আহিব দ্য টেক্সি ইজ আৰু যিটো তাত দিয়া থকা যিটো ভাৱ সেই ভাৱটোৰ লগত আইনজী ব্যৱহাৰ হ'ব গতিকে হাৰিয়াপ দ্য টেক্সি ইজ ৱেইটিং ইয়াৰ পিছত আছে দে লিভ ইন দেলহি ফৰ টেন ইয়েৰ্ছ আৰু যদি বাক্যটোত সময়ৰ আগত ফৰ থাকে ইয়াত হ'ল টেন ইয়েৰ্ছ টো হ'ল সময় দহ বছৰ দহ বছৰটো এটা সময় বুজাইছে গতিকে তাৰ আগত ফৰ আছে আৰু যদি বাক্যটোত সময়ৰ আগত ফৰ থাকে তেতিয়া আমি সেই বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চত কাৰেক্ট কৰিব লাগে গতিকে এই বাক্যটো আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্সত কাৰেক্ট কৰিব লাগিব কাৰণ এই বাক্যটোত টেন ইয়াৰ্চৰ আগত ফ'ৰ আছে গতিকে আমি এই বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিয়াছ টেন্সত কাৰেক্ট কৰিবৰ কাৰণে ছাবজেক্টৰ পিছতে হেফ বা হেছ আহে গতিকে ডেৰ লগত আমি জানো যে হেফ ব্যৱহাৰ কৰা হয় গতিকে ডে হেফ তাৰপিছত আহিব বিন ডে হেফ বিন আৰু তাৰপিছত তাত থকা যিটো ভাৰ সেই ভাৰটোৰ প্ৰেজেণ্ট ফৰ্মৰ লগত আইন জি ব্যৱহাৰ হ'ব গতিকে ইয়াত আছে লিভ আৰু লিভৰ লগত আই এন জি ব্যৱহাৰ হ'ব লিভিং আৰু যিবিলাক ভাৰ্বৰ শেষত সাধাৰণতে ই থাকে আই এন জি লগাওঁতে সেই ইটো উঠি পেলাই আই এন জি লগ হয় গতিকে দে হেভ বিন লিভিং ইন দেলহি ফৰ টেন ইয়াৰ্ছ আৰু ইয়াৰ পিছৰ কেইটা আমি নেক্সট ভিডিঅ'টো আলোচনা কৰিম আৰু যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপুনি মোৰ চেনেলটো নতুনকৈ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব